মই অনুপম চক্রবর্তী আপোনালোকে চাই আছে টাইম এইট আমি পিছফালে যে দৃশ্য আপোনালোকে দেখিছে শিক্ষার্থীক বুঝাবলৈ চেষ্টা কৰিছে এজন আৰক্ষী বিষয় পিছে এনে আৰক্ষী বিষয় আপুনি কিমান জন পায় এওলোকে বুজুৱার সংখ্যাটো কম শিক্ষকৰ ৰূপ লোৱা সংখ্যাটো কম আৰু ওপৰত অত্যাচাৰ কৰা সংখ্যাটো বেছি সেইবাবে খাকি পোশাক বুলি কলে আজিকালি সাধাৰণ মানুহে ভয় কৰে এই কথাবোৰ কলে আৰক্ষী বিভাগৰ খং উঠে কিন্তু আৰক্ষী বিভাগে কিয় নিজৰ মানুহক সম্ভালিব নোৱাৰে ঢলপুৰত যি ধৰণৰ অমানৱীয় কাৰ্য কৰা হ'ল কোট আৰক্ষীৰ দ্বাৰাই ছাত্ৰ-ছাত্ৰীৰ ওপৰত শিশু কিশোৰীৰ ওপৰত যি ধৰণে জঁপিয়াই পৰিলে ই আৰক্ষীৰ গৌৰৱ বৃদ্ধি কৰিছে নে খাকি পোছাকত কলংক সানিছে স্ক্ৰীনত মই পোনপ্ৰথমে আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ সমগ্ৰ দৃশ্যৰ মূল কথাখিনি ঢলপুৰৰ ঘটনা এয়া ঢলপুৰতে আৰক্ষীয়ে ভাল কাম কেতিয়াও কৰা নাই আৰক্ষীৰ যদি মই দৃশ্য আপোনালোকক দেখাওঁ ঢলপুৰৰ দৃশ্য এয়া আৰক্ষীয়ে বুজাইছে যে অংক সুধিছে বুজাইছে কিন্তু তাৰ পৰৱৰ্তী সময়ত আমি যদি ঢলপুৰৰ দৃশ্য চাওঁ তাত দেখিবলৈ সক্ষম হ'ম যে আৰক্ষীৰ ওপৰত জঁপিয়াই পৰিছে আৰক্ষী জঁপিয়াই পৰিছে শিক্ষাৰ্থীৰ ওপৰত বহু শিক্ষাৰ্থীয়ে কান্দি কান্দি ক'বলগীয়া পৰিস্থিতি হৈছে যে আমাক আৰক্ষীয়ে এই ধৰণে কোবাইছে এই ধৰণে মাৰিছে এক ট্ৰেজিক দৃশ্যৰ কথা কোৱা হৈছে পিছফালৰ দৃশ্যটো প্ৰথমতে দেখাৰ পিছত চাওক দ্বিতীয়টো দৃশ্য আপোনালোকৰ সন্মুখত এই দৃশ্য চাই লওক কেনেকৈ আহি হস্পিটেল পাবলগীয়া পৰিস্থিতি আহিছে ছাত্ৰ ছাত্ৰী এয়া চাওক দৃশ্য পূৰ্বতে আমি এটা দৃশ্য দেখিছিলোঁ সেই দৃশ্যটো আছিল যে এগৰাকী আৰক্ষী বিষয়াই শিক্ষকৰ ৰূপ লৈ ছাত্ৰ ছাত্ৰীক বুজাবলৈ চেষ্টা কৰিছে যে আন্দোলন কৰিবলৈ তোমালোক আহিব নালাগে সংগঠন আছে ৰাইজ আছে এই কথাখিনি আমি শুনিলোঁ কিন্তু তাৰ পিছৰ দৃশ্য অন কেমেৰা নহ'ল কিন্তু সদ্যহতে সেই প্ৰথম দৃশ্য আমাৰ সন্মুখলৈ আহিছে আৰু সেই প্ৰথম দৃশ্যৰ সেই দ্বিতীয় দৃশ্যৰ ৰূপ আপোনালোকে দেখিবলৈ সক্ষম হৈছে এই মুহূৰ্তত য'ত হাস্পাতালত কেনেকৈ এইসকল কিশোৰী থাকিবলগীয়া পৰিস্থিতি হৈছে কেনেকৈ এগৰাকী বান্ধৱীৰ কোলাত শুই আছে হস্পিটেলত আৰু চেলাইন লৈ বহি আছে চেলাইন লৈ আছে এই ছোৱালীজনীয়ে এয়া ঢলপুৰৰ ঘটনা ঢলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকক ফাদিলক লৈ এক প্ৰকাৰ বিৰোধিতা কৰি বাহিৰলৈ ওলাই আহিছিল হয় বিগত প্ৰায় 10 দিন ধৰি মেট্ৰিক পৰীক্ষাক কেন্দ্ৰ কৰি প্ৰশ্নকাকত ফাদিলক লৈ যি ধৰণৰ ঘটনা প্ৰধান হৈছে ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিব পৰা নাই মানসিক অস্থিৰতাত কটাবলগীয়া হৈছে আৰু এই মানসিক অস্থিৰতা ইমান বেছিলৈ বৃদ্ধি হৈছে যে দুই এজনে তেওঁলোকক আনকি বাহিৰলৈ ওলাই আহিবলৈ বাধ্য কৰাইছে ইয়াত অভিভাৱক শিক্ষকৰ কথাও আছে হয় আমি আকৌ এবাৰ কওঁ ছাত্ৰ ছাত্ৰীসকলে আন্দোলন কৰা অনুচিত আন্দোলন কৰিবলৈ ৰাইজ আৰু সংগঠন আছে কিন্তু বাহিৰলৈ ওলাই অহাৰ বাবে এই ছাত্ৰ ছাত্ৰীসকলক খন্তেক সময়ৰ পূৰ্বে এগৰাকী আৰক্ষী বিষয়াই বুজনি দিয়াৰ পিছত তাৰ পিছৰ পৰ্যায়ত কিয় এনেকৈ জঁপিয়াই পৰিল কিয় ছাত্ৰ ছাত্ৰীসকলক প্ৰহাৰ কৰা হ'ল কিয় এই ধৰণৰ বুজনি দিয়াৰ পিছত পৰৱৰ্তী সময়ত এনে পৰিস্থিতি কিয় সৃষ্টি কৰা হ'ল যে সেই ছাত্ৰীসকল গৈ হাস্পাতালত চেলাইন ল'বলগীয়া পৰিস্থিতি আহিল এইটোৱে আৰক্ষীৰ দুটা ৰূপ আৰক্ষীৰ এই দুটা ৰূপকে কঠোৰ সমালোচনা কৰে অসমৰ জনসাধাৰণে অসমৰ জনসাধাৰণে বাৰে বাৰে কয় সাপ হৈ খোঁটে বেজ হৈ যাৰে খন্তেক সময়ৰ পূৰ্বে শিক্ষকৰ ৰূপ লোৱা এই আৰক্ষী বিষয়াজনে পৰৱৰ্তী সময়ত কিয় হাস্পাতালত চেলাইন ল'বলগীয়া পৰিস্থিতিৰ সৃষ্টি কৰিলে অতি দুখ লগা এক ঘটনা মেট্ৰিক পৰীক্ষাক লৈ হাহাকাৰ পৰিস্থিতি সৃষ্টি হৈছে প্ৰশ্নকাকত ফাদিল হৈছে ইফালৰ পৰা সিফালে কি কৰিব তেওঁলোকে ধৰিব পৰা নাই আৰু খঙৰ ভমকত বাহিৰলৈ ওলাই আহিছে প্ৰতিবাদ কৰিবলৈ এয়া তেওঁলোকে প্ৰতিবাদ নকৰিলেও হয় কিন্তু তেওঁলোকে ওলাই আহিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে
আর তার পিছত এগারী শিক্ষক রূপী আরক্ষিয়ে প্রথমতে বুজালে তার পিছত সেই একই কাম করলে যাম আরক্ষিয়ে লাঠিরে করে, যার ফলত আপনাদের স্ক্রিনত দেখবলে সক্ষম হয়েছে বান্ধবীর কোলাত শুই সেলাইন লৈ আছে এগারী কিশোরিয়ে। এক হৃদয় ভিতর ঘটনা, আর এনে ঘটনাক আমি সকলে গরিহণা দিয়া উচিত। এগ আরক্ষী বিষয়ের আমি এয়া আশা নকর। আরক্ষী সঞ্চালক প্রধান জি পি সিং ডাঙরে সকল কথা পর্যবেক্ষণ করে এই বিষয়টি পর্যবেক্ষণ করার প্রয়োজন আছে। কিয় ছাত্রী সকলের উপর এই ধরনের জঁপিয়াই পড়ল, ছাত্রী গিয়ে হাসপাতাল কিয় পাবলগিয়া হল, কিয় সেলাইন লবলগিয়া হল, কার এয়া দোষ, এই সম্পর্কে এক পর্যবেক্ষণ করে এই সম্পর্কীয় সমগ্র তথ্য রাইজর সন্মুখত দাঙি ধরার নিশ্চয় প্রয়োজন আছে। কিন্তু প্রথম অবস্থাতে সেবার প্রশ্নকাকত ফাদিল হল ছাত্র ছাত্রী সকলে প্রতিবাদ করলে, প্রতিবাদ নকরিবর কারণে বুজনি দিব লাগে, কিন্তু লাঠিরে কোবাই এই ধরনের যদি পরিস্থিতি করে তেতিয়াহলে ছাত্রক নির্মম প্রহার করে আরক্ষিয়ে, তেতিয়াহলে ইয়াতকৈ আর দুঃখর কথা নিশ্চিতভাবে আর একো হব নোৱাৰে। ¿Qué? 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 ¿Qué?